অসমবাসীৰ বাবে এক সুখবৰ। বাস্তৱায়িত হোৱাৰ পথত সোণোৱাল চৰকাৰৰ প্ৰথমখন কেবিনেট বৈঠকত লোৱা এটা সিদ্ধান্ত। জটিলতা আঁতৰিল ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি সাংস্কৃতিক প্ৰকল্প আৰু যাদুঘৰ নিৰ্মাণৰ কাম। য'ত থাকিব যাদুঘৰ, পুথিভঁৰাল, চিনেমাগৃহ, এক আটকধুনীয়া সাংস্কৃতিক কেন্দ্ৰ। সংৰক্ষণ হ'ব ভূপেন্দ্ৰৰ গীত মাতৰ লগতে বিভিন্ন সাংস্কৃতিক উপাদান। হয়, এক দীঘলীয়া পৰিক্ৰমাৰ অন্তত সংগীত সূৰ্য ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি সাংস্কৃতিক প্ৰকল্প আৰু যাদুঘৰ নিৰ্মাণৰ জটিলতা আঁতৰিল। ভূপেন্দ্ৰৰ স্মৃতি বিজড়িত কুঠৰীৰ আপোন ঘৰখনত নিৰ্মাণ হ'বলগীয়া প্ৰকল্পটোৰ ভূমি সংক্ৰান্তীয় জটিলতা দূৰ হোৱাৰ ফলত প্ৰশস্ত হ'ল প্ৰকল্প নিৰ্মাণৰ বাট। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ কলিয়াবৰৰ কুঠৰীস্থিত বাসগৃহত 7 বিঘা ভূমি সমহত্তা তথা নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ে অধিগ্ৰহণ কৰি অধিকৃত ভূমিসহ ভূপেন্দ্ৰৰ গৃহটি হস্তান্তৰ কৰিলে অসম চৰকাৰৰ সাংস্কৃতিক বিভাগক। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ নামত থকা কলিয়াবৰ ৰাজহচক্ৰৰ অন্তৰ্গত দুৱাৰ বাগৰি মৌজাৰ 9জন গাঁৱৰ মুঠ 7 বিঘা ভূমি এক নিৰ্দেশনা মৰ্মে জিলা উপায়ুক্তৰ প্ৰতিনিধি হিচাপে অতিৰিক্ত উপায়ুক্ত তথা মহকুমাধিপতি পবিত্ৰ কুমাৰ দাসে 16 জুলাই তাৰিখে ভূমিসহ গৃহটি হস্তান্তৰ কৰে। কলিয়াবৰ ৰাজহচক্ৰৰ অন্তৰ্গত দুৱাৰ বাগৰি মৌজাত ভূপেন্দ্ৰৰ নামত 7 বিঘা মাটি আছিল। সেই 7 বিঘা মাটি ৰাইজৰ এটা বৃহত্তৰ দাবী আছিল যে তাত এটা সাংস্কৃতিক প্ৰকল্প স্থাপন কৰিব লাগে। সেইটোৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰৰ তৰফৰ পৰা আমাক নিৰ্দেশনা আহিল। উপায়ুক্ত মহোদয়ে সেইখিনি মাটি ইতিমধ্যে আমি লেণ্ড এক্যুইজিশ্যন কৰিলোঁ। লেণ্ড এক্যুইজিশ্যন কৰি পৰৱৰ্তী পৰ্যায়ত সেইখিনি আমি ইতিমধ্যে মাটিখিনি লোৱা হ'লেই গৈ এতিয়া সেই মাটিখিনি আমি কালচাৰেল ডিপাৰ্টমেণ্টক আমি হস্তান্তৰ কৰিলোঁ। এতিয়া কালচাৰেল ডিপাৰ্টমেণ্টে পৰৱৰ্তী পৰ্যায়ত সেইখিনি ভূপেন্দ্ৰৰ সাংস্কৃতিক কেন্দ্ৰটো স্থাপন কৰিব। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ কুঠৰীস্থিত বাসগৃহটি সংৰক্ষণ কৰি ইয়াত এটি সাংস্কৃতিক প্ৰকল্প গঢ়ি তোলাৰ দীৰ্ঘদিনীয়া দাবী আছিল কলিয়াবৰীয়া ৰাইজকে ধৰি সুধাকণ্ঠৰ গুণমুগ্ধসকলৰ। সকলোৰে দীৰ্ঘদিনীয়া দাবীক সন্মান জনাই কলিয়াবৰীয়াৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তই কুঠৰীস্থিত বাসগৃহত ইতিমধ্যে ভূপেন্দ্ৰৰ এটি প্ৰতিমূৰ্তি স্থাপন কৰি থৈছে। অলপতে ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা কুঠৰীস্থিত বাসগৃহত উপস্থিত হৈ শীঘ্ৰে উক্ত স্থানত এটি সাংস্কৃতিক প্ৰকল্প নিৰ্মাণ হ'ব বুলিও সাংবাদিকক জানিবলৈ দিছিল। কুঠৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে ভূপেন্দ্ৰৰ বিভিন্ন সময়ৰ স্মৃতি বিজড়িত এই বাসভৱনটি। 1974 চনত শিল্পপ্ৰাণ চন্দ্ৰফুকনৰ আহ্বানত কুঠৰীত সুধাকণ্ঠই এটি ঘৰ সাজি পাতিছিল আপোন ঘৰ। আশা কৰিছিল জীৱনৰ বিয়লিবেলা অসমৰ কৃষ্টি সংস্কৃতি সংৰক্ষণৰ ব্যৱস্থা কৰি এক আশ্ৰমৰূপে গঢ় দিয়া। পিছে সেই আশা পূৰণ হোৱা দূৰৰে কথা। ঘটনাচক্ৰত পৰি সেই ঘৰ মাটি বিক্ৰী কৰিছিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই। অৱশ্যে পাছলৈ ভূপেন্দ্ৰৰ ঘৰ মাটিৰ নতুনগৰাকীয়ে ঘৰৰ লগতে এচুৱা ভূমি ভূপেন্দ্ৰৰ স্মৃতিত এৰি দিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল। স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তৰ তৎপৰতাত বৰ্তমানৰ চৰকাৰখনৰ মাজুলীত বহা প্ৰথমখন কেবিনেট বৈঠকত ডক্টৰ ভূপেন হাজৰিকাৰ কুঠৰীৰ বাসগৃহটোৰ সংৰক্ষণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, য'ত থাকিব এটা যাদুঘৰ, পুথিভঁৰাল, চিনেমাগৃহ, ভূপেন্দ্ৰৰ গীতমাত সংৰক্ষণ তথা বিভিন্ন সাংস্কৃতিক উপাদানেৰে এক আটকধুনীয়া সাংস্কৃতিক কেন্দ্ৰ আৰু যাদুঘৰ। চন্দ্ৰফুকন অসমৰ সৰ্বজন পৰিচিত এগৰাকী ব্যক্তি। সেই চন্দ্ৰফুকনেই আমাৰ প্ৰতিনিধি যেতিয়া ওলাই আছিল তাৰে এটি সংখ্যাত সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱলৈ এটি আহ্বান জনাইছিল, সেউজীয়া মন যেতিয়া সেউজীয়া কুঠৰীলৈ আহক, থাকক ইয়াত মাজে সময়ে। আৰু ভূপেন্দাই সহায় দিছিল আৰু চন্দ্ৰফুকনদেৱৰ তদাৰকীতেই ভূপেন্দাই কুঠৰীত এটুকুৰা মাটি কিনিছিল আৰু তাতে এটি পজাঘৰ খাইছিল। কলিয়াবৰৰ পৰা ৰূপজ্যোতি গোস্বামীৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।